গুড মর্নিং, আমি যাবলৈ ওলাইছোঁ এতিয়া। আমি পাপা ঘৰতে ৰেডি হৈছোঁ আৰু, খাই বৈ ৰেডি। এতিয়া ধুনীয়া বতৰো ভাল, বৰষুণ ৰাতিটো পূৰা দিলে, এতিয়া ধুনীয়া ৱেডাৰ। আমি যাবলৈ ওলাইছোঁ এতিয়া, বতৰ ধুনীয়া আজি। আমি ৰেডি কৰি থৈছোঁ, গোটেই পথাৰত পানী, পাপাহঁতৰ ঘৰৰ ওচৰতে পানী বুলি এক্সিডেণ্ট হয় ঢুকালে, তাকে আমি সকাম বেয়াই লাগিছিল। পাপাহঁতৰ মুখতে আহিলে মাত বুলি দিয়ে, খুব মৰম লগা আছিল। তাকে সকাম পাতিছোঁ, এইখিনি মাছ ওলাই বৰ ধুনীয়া, হাইৱেটো ওচৰতে আজান ওলাই ৰেডি। পেকিং ৰেডি, পেকিং কৰি ৰেডি থৈছোঁ। পাপাই ফুলটো আনিছে, বৰ ধুনীয়া ফুলে বোলে, এইটো এইটো চাত লৈ যাব লাগিব, এইটো পিছত নহ'লে পাপা হালধীয়া হালধীয়া ফুলে বোলে, এইটো বৰ ধুনীয়া। গুড মৰ্নিং এভৰিওৱান, হৈ গ'ল, আমি ৰেডি দেখা পাইছে, ব্ৰেকফাষ্ট চেকফাষ্ট ডান। কিন্তু তোমালোকে কি খালা, ভাত খালা? এনেকৈ ভাত চাত খাই আছো, মই আকৌ বেক হ'ম বাৰু, কাৰণ মই আকৌ আহিবই লাগিব ইয়াত, কাৰণ চামাৰ ভেকেশ্যন হৈ আছে এতিয়া। আৰু মই আকৌ মই জপি আছো যে, মোক কৈ আছে চামাৰ ভেকেশ্যন চলি আছে, চ' এইকেইদিন মাহঁতৰ হৈ পুৰা মস্তি। অ'কে, চ' ভিডিঅ'বোৰ পাই থাকিব আপোনালোকে। ঘৰটো বিৰাট ভাল কৰিছে, আৰু এফালে মায়ে দেখিছে নহয় পুৰা ভাইটিৰ লগত পুৰা কথা পাতি আছে, ভাইটিৰ লগত কথা পাতি আছে। আৰু আজি ভাইটিকো লৈ যাব লাগিব হোষ্টেলত, কাৰণ ৱাৰ্ডেনৰ লগত চিনাকি কৰি দিম। এইকেইদিনটো মই ইয়াত থাকিম ন, সেইকাৰণে শনিবাৰে শনিবাৰে তেতিয়া মোমাইক গৈ থাকিব পাৰিব আৰু, লোকেল গাৰ্জেন হিচাপে। বাই বাই। ৰাতিপুৱা ইমান ধুনীয়া বতৰ কৰিছিলে, এতিয়া আকৌ ৰ'দটো দিছে, গুৱাহাটীত চাগে আৰু গৰম হ'বগৈ, মজা ওলাই যাব আৰু। এইফালে আকৌ কি হ'ল, আৰু মাথা গৰম, ফুল খাই দিলে মানে, কাৰোবাৰ গৰু এটা ইয়াত সোমাই গ'ল, আহি পিনে ফুল খাই দিছেহি, এতিয়া পাপাই উলিয়াইছে। ঠিক আছে, ব'লক তেন্তে লগ পাই আছো আকৌ গুৱাহাটীত। এফালে গৰুৱে খাই দিলে ফুল, ঘৰৰ পৰা অকল তিনিটা এগ্ছ খাই আহিছোঁ, আৰু এতিয়া খাব লৈছোঁ এইটো ফেব বক্স, ডাঙৰ বেটাই কিনিছিলে কালি, নাজানো টেষ্ট কৰি চাওঁ ৰ'ব, তেতিয়াহে গম পাম। নাজানো কিবা কুকি হয়, গ্লুটেন ফ্ৰী হয় আৰু, মিঠা যে, বহুত দিন খোৱা নাই, খাই দিওঁ আজি। এতিয়াৰপৰা আকৌ ডাইট কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ, সেইকাৰণে মিঠা চিঠা সব বন্ধ। এইকেইদিন পুৰা খালোঁ মানে, নক'ব আৰু, গা চা বেয়া থাকিলে এনেও দৰৱ চৰব খাই থাকিলে বেছি ডাইটিং কৰিলেও ভাল নহয়, ডক্টৰে মোক মানাও কৰিছিলে। আজিৰপৰা আকৌ ষ্টাৰ্ট, টেনশ্যন নাই, আৰু জিমো জইন কৰিম জলদি, কাৰণ মোক জিম কৰিবলৈও মনা কৰিছিলে, সেইকাৰণে মই জিম যোৱা নাছিলোঁ। যদি নগাঁৱত ভাল জিম আছে প্লিজ মোক কমেণ্ট ছেকশ্যনত জনাবচোন, মই জইন কৰিম কেইদিনমানৰ কাৰণে আৰু, বেছি দিন নহয়, কাৰণ এটা চামাৰ ভেকেশ্যনলৈকেহে মই ইয়াত থাকিম, তাৰপিছততো আকৌ গুৱাহাটী যাম, গুৱাহাটীত আকৌ জইন কৰিব লাগিব। আমি গুৱাহাটী পাই গ'লোহি, এতিয়া ফাৰ্ষ্ট সোমাম ভাইটি ঘৰত, মানে দেউৰটো ঘৰত, আৰু এইটো হ'ল আমাৰ পিউ, হাই কৈ দিয়া, হাই। বৰমা আহি গ'ল ন, ইয়েছ মাজু বৰমা। এইফালে আকৌ মই ড্ৰেছ চেঞ্জ কৰি ল'লোঁ, আকৌ একেটাকে নাইটি পিন্ধিলোঁ আগৰবাৰ যিটো পিন্ধিছিলোঁ, কাৰণ তাই নাইটি মোৰ এইটোৱে জোখত হয়গৈ দেই। আৰু তাৰপিছত তাই কি কি বনাইছে মই দেখাইছোঁ ৰ'ব। এইফালে তাই বনাইছে আমাৰ বেটাৰ কাৰণে চিলি পনীৰ, আমাৰ বেটাই নাজানো আজিকালি নিৰামিষ বুলি হৈ গৈছে, মাংস চাংস বাদ দিছে আৰু। আৰু এইফালে চব্জি, এয়া হ'ল আজি আমাৰ লাঞ্চ, তাই ধুনীয়াকৈ দালি বনাইছে বিলাহী দি, ইয়াতো পনীৰ দেখাইছিলোঁ। এইফালে কিবা চুকা টেঙা নে হয় লফা, অঁ মধু ফুলেঙৰ তৰকাৰী মাছ দি, এইফালে ভাজি, তাইক মই কৈছিলোঁ আজি একদম চিম্পল কৰিবি পিটিকা, তাই এইখিনি কৰিলে, ধেৰ কৰি দিলি তই, তাই খানা এনেও টেষ্টি বনায়। আমাৰ ঘৰৰ গোটেইকেইজনী বোৱাৰী এক্সপাৰ্ট বাৰু, ডাঙৰ বৌ পুৰা গাঁৱলীয়া খানা, আৰু তাই মানে পুৰা স্পেচিয়েল, তাই চব জানে বাৰু, তথাপিও মোক কয় বোলে আপোনাৰ নিচিনা নৰম আছোঁ, নাই মই শিকাই দিম, এতিয়া আহিলোঁ যেতিয়া ন, আমি দুজনী শিকি ল'ম আৰু, সেয়াই চ' এতিয়া খাই চাওঁ ৰ'ব কেনেকুৱা বনাইছে তাই। খানা বহুত টেষ্টি বনাইছে তাই, অঁ নকওঁও নহয় মানে, তাই মানে নকওঁ আৰু, তাই বহুত টেষ্টি বনাইছে, আৰু এইকেইদিন মোক খুৱাই খুৱাই মাৰিব মই গম পাইছোঁ। এনেও মোৰ ডাইটিং মই কৰিছিলোঁ বুলি কৈছোঁ যে নহ'ব আৰু, এই লগত থাকিলে ডাইটিং নহ'ব, চ' এতিয়া মই লাঞ্চটো কৰি লওঁ, ইহঁতি নাই বাৰু, চব গৈছে বাহিৰলৈ কিবা কামত, আহি আছে, আহি পিনে তাহাঁতিও লাঞ্চ কৰিব। এতিয়া ভাত খোৱাত লাগিছে দেই, কেনেকুৱা আছে মাছৰ তৰকাৰী, মজা ইভিনিং। আৰু এতিয়া টাইম হ'ল 5:15, আৰু আমি চব এতিয়া যাব ওলাইছোঁ, প্ৰথমতে আমাৰ দাদা ঘৰলৈ, কাৰণ দাদা গাটো ভাল নহয়, আৰু তাইও ওলাইছে পম্পি মানে মোজা। আজি যিটো মই টপ পিন্ধিছোঁ সেইটো মোৰ নহয় দেই, তাইৰ ভাগৰ হয়, মোলৈ যে কৈছে ফিট হৈ গৈছে, এইটো বহুত ডাঙৰ কথা, বহুত কিউট লাগিছে বাৰু টপটো, মোৰ পচন্দ হৈছে। তাই কৈছে বৈ এইটো পিন্ধক ভাল লাগিব আপোনাক, আৰু তাই নিজে চালৱাৰ পিন্ধিছে। আৰু আজিটো খানা গম পালে, তাই ইমান য়াম্মি খানা বনাইছে, মই কি ক'ম। আৰু এতিয়া লগতে আমি ভণ্টিহঁতৰ ঘৰলৈও যাম, তাকে দাদাহঁতৰ ঘৰলৈ যাম, তাৰপিছত যাম মোৰ ভাইটিহঁত, আৰু তাত ভণ্টিহঁত আছে,
হেৰি শপিং গৈছে মুখ কৈছে তহতি অকমান লাহেকে আ সো হেখানে দাদা দা ঘৰ প্ৰথমতে গৈ সাতা খাই লও তাৰ পিছত কম পাবই আৰু কি হ'ব তাই খাই দিছো হাই এফালে দেখিছে তাই আগতেও লগ কৈছে তাই বহুত কম তাই ভিডিও সিজন নাহে বাৰ তাই বুলি নহয় বো অকমান আহে তাই তো আৰু নাহে ৰেষ্ট দিছে দে আজি খানা আজি ডিনার মসে হ'ব হাজবেন্ড পার্টি পুরা আজি রেস্ট দিছে আজি দেওর দে বনাম মই বনাম আজি ও আজি বৰজনাকে ডিনার বনাম বৰ আজি বৰ লব আজি বৰ আমি ফুৰি বলে যাও সো বাই বাই কি বনা আহি আহি দেখা পাবো আপোনাকে গৰম উঠছে নহয় কিন্তু তথাপিও যিমান গৰম দিব বুলি ভাবিছিল সিমান নহয় বাৰু আৰু আমাৰ লগত সব বাচ্চা পাটি আছে ফলে আহা বিউ তুমি আহি দিয়া জিউ না নহয় হাই কৈ দিয়া এফালে আমাৰ বিউ আৰু ফ্ৰন্টৰ ফালে ডাঙৰটো বহি আছে আৰু তাৰ সাইডত আমাৰ জিউ বহি আছে দুইজনী পুৰা আৰু এজনী আছে আমাৰ এজনী ডাঙৰ জাজনী আছে এটাৰ লগত থাকিলে কব না তাই পিছে অকমান ষ্ট্ৰিক হয় ন আমাৰ বৌ আমি দুজনী আমাৰ যিমান মানে ফ্ৰী মানে বৌ মানে অকমান আমাতকে বহুত ডাঙৰ ন বয়সত সো সেইকাৰণে মানে আমি ফ্ৰী হবলৈ টান পাওঁ বৌলোক এটা বৌকো দেখা আছো বৌ মানে কব আৰু বাবে আৰু দুইজনী একদম হাই আমি দুজনী মানে বাই ভনী নিচিনা থাকো বৌ বহুত ভাল আমাৰ বৌ মানে একদম মানে কি মা নিচিনা আৰু আমাৰ ঘৰ ডাঙৰ নহয় জানো আৰু মেইন বছ আৰু আমাৰ বৌ ফলে পাই গলো কি ঘৰ আমাৰ বিগ বছ দেই আমাৰ ষ্ট্ৰিক একদম কাৰা হাফৰ মানে নকব আৰু এখেতৰ মানে হুকুমটো আগতে কৈছো পালন কৰিব লাগিব নহ'লে আমাক গালি দিয়ে থব আমাৰ বিগ বছ দেখাইছো ৰ'ব দাদাক এতিয়া চব ঠিকে দেখিছো দাদা হা মিঠাই খাবলৈ নিদিওঁ দাদাক মিঠাই মই এতিয়া বৌক লুকুৱাই লুকুৱাই দিছো মিঠাই দিব নোৱাৰো নিদিওঁ দেখিছে দেখিছে মিঠাই খাবলৈ বিচাৰি আছে আকৌ আহি গ'ল দাদাও ঠিকে আছে ভাল পাইছে বাৰু এতিয়া ওলাই গৈছে এতিয়া দাদা অকণমান আৰু এতিয়া আমি গৈ আছো ভাইটি ঘৰলৈ আৰু তাৰ লগত বজাৰ কেইটামানো আছে সেইকেইটাও কৰি লওঁ আমাৰ আৰু ৰাতিটো গম পাইছে খানা আৰু এওঁ বনাব চিন্তা নাই ভাইটিয়ে বনাব এতিয়া আছো আমি ডমিনোজ পিজ্জাত আৰু এটা পিজ্জাৰ কাৰণে আমি আধা ঘণ্টা ৱেইট কৰি আছো গম পাইছে জাষ্ট পালোহি আৰু এটা হুলস্থুল এহেঁতেও বজাৰৰ পৰা আহিছে এটা খং উঠিব এতিয়া এইটো দেখিছে ন আকৌ এইজনী আকৌ আকৌ এইফালে চাপা হাই ভুল ফুৰিছে দেখাই ঠিক আছে মই ভিতৰত দেখাই আছোগৈ ৰ'ব এইফালে তাই পিজ্জা খাম বুলি কৈছিলে ডমিনোজৰ পিজ্জা মোৰ ফালৰ পৰা তাইলৈ আৰু এইখিনি হ'ল কে এফ চি সি ভাইটি হেঁতি লৈ আহিছে পোৱালিকেইটাৰ কাৰণে বজাৰ চজাৰ কৰি আজৰি একচুৱেলি কাইলৈ আমাৰ মাৰ বাৰ্থডে হয় নাই দিনত আমি চেলিব্ৰেট কৰিম চ' সেইকাৰণে আজিয়ে বজাৰ চজাৰ কৰিছোঁ মায়ে গম নাপায় বাৰু চব ছাৰপ্ৰাইজ হ'ব আহিলে হ'ল খালি মা আহিলে হ'ল খালি আহিলে আমি অকলে পাতিম নাহিলে মাৰ বাৰ্থডেটো আমি ইয়াতে অকলে পাতিব লাগিব আৰু মঞ্জু মঞ্জু আই নাথি দে আকৌ চাহ খাব লাগিব এতিয়া আকৌ চাহ এবাৰ খালোঁ খাই আছো ইয়াৰ দেখা পাইছোঁ কালাগান মিঠা মানে আজি মিঠাই খাই থকা হৈ আছে আৰু এইফালে বইল চিকেন বনাইছে খাই চালেহে গম পাম ধুনীয়া লাগিছে বাগাছ দিছিলা এইফালে ভাজিও বনাই থৈছে ভাতকেৰেলা ভাজি দেই আমাৰ চিন্তাই নাই আজি আমি দুজনী বাচি গ'লো আৰু বনোৱা পালটো আমাৰ বাচি গ'ল আৰু এখেতে বনাই দিলে আৰু ৰেষ্ট দিছে এনেকুৱা এনেও ভালেই লাগে বাৰু আমি দুজনী একেলগে বনোৱা কথা আছিলে কিন্তু কি হ'ল দুইটাই মানে ককাই খুৱাইকে মিলি বনাই দিলে আৰু ভালেই পালোঁ এতিয়া খোৱা কথা আৰু টেষ্ট কৰি মই জনাই আছোঁ কেনেকুৱা বনাইছোঁ এতিয়া আপোনালোকে দেখা নাপালে এতিয়া আমি বেলৰ জুচ খালোঁ তেওঁলোকে মানে অকল হেল্ডি বস্তু খাই গম পাইছেনে আৰু আমি মানে ইমানে চাহ খালোঁ নহয় চাহ খাই খাই মোৰ পেট ফুল আৰু মিঠাই সোপা খাই খাই সেইকেইদিন খাই থকা হ'বই মই গম পাইছোঁ নহয় আৰু কি কি খোৱাব ভগৱান জানে কাৰণ এতিয়া বহুতো ঘৰত যাবলৈ আছে ইয়াত মামা ঘৰ আকৌ বাইদেউহঁতৰ ঘৰ আকৌ বৌহঁতৰ ঘৰ নক'ব আৰু এতিয়া টেষ্ট কৰি চাওঁ বইল
chicken. Moza mana sih? Chicken itu bohong tasty sih. Aku regin mau recipe di bawah pernah apalagi deh apa sih? Karena mau orang lagi pura busy ho ya su. Aku udah dinman lagi bawah tapi soalnya mau yang halke recipe di bawah pernah maru. Jie nih hoga recipe hoga makeup hoga sob di bawah pernah lagi. Egini normalnya ini matu normal aja. Ini matu mau bohong problem ho ya sih. Orang lagi sabar lagi orang. Gue kayak horror lagi orang. Sabar le maintain kuri kuri dia ho ya sih. Aku mau apa sih? Apalagi deh apa sih? Tapi soalnya mau vlogging kuri so time atau soalnya mau editing kuri so itu bohong normal kata. So itu kain loh agote, aru chicken itu bohong tasty ose. Itu recipe mau dim baru, teh oke mau dim dim itu. Teh oke monai deh kabo, karena itu monai puna teh oke monai sesi teh oke deh kabo. Boy chicken itu, aru baki mau di teki. So video itu aja ya teh hamor gue habis tuh, karena already sob tired hoya sih, aru deh apa sih iman journey journey hoya sih. Aru hakai leh hold to appointment dua hoya gue dokter. So till then stay healthy and keep smiling always. Bye bye, love you all.